আমি আজি গৌরবে কব বিচাৰিছো, সোনাপুৰ যি কচুতলি আছিল, কচুতলি ধ্বংসৰ পিছত, কচুতলি উচ্ছেদৰ পিছত যিখিনি আমাৰ মানুহ গোট আছিলে, সেইখিনি মানুহ একত্ৰিত হ'বলৈ আমি চেষ্টা কৰিছোঁ। ইয়াতে দুটা তিনিটা মন্দিৰ আছে, সেই মন্দিৰত আমি পুনৰ উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। তাতে আমি পূজা পাৰ্বণ যিখিনি বছৰেকত এবাৰ হৈছিল, এতিয়া আমি প্ৰতিটো পৰ্বতেই এই পূজাখিনি আগবঢ়াই নিবলৈ আমি চেষ্টা কৰিছোঁ। ইয়াত সকলো গাঁৱৰ ৰাইজ মানুহ, আমাৰ হিন্দু যিখিনি সমাজ আছিলে, তেওঁলোকে আমাক সহযোগ কৰিব। আজি গান্ধী জয়ন্তী উপলক্ষেও আমি তাতে সেই মন্দিৰৰ কাষত শ্ৰমদান কৰিছোঁ। গতিকে আজি মন্দিৰটোৰ আমি অলপ ৰং চং দি ব্যৱস্থাটো কৰি পূজাৰ অহা 16 তাৰিখে যি লক্ষী পূজা আছে, আমি লক্ষী পূজা ইয়াত আয়োজন কৰিম। সকলোকে, আমাৰ হিন্দু সনাতনী সকলোকে আমি ইয়াতে নিমন্ত্ৰণ জনালোঁ। আজি আমি ইয়াতে আগন্তুক লক্ষী পূজাৰ কাৰণে আমি প্ৰস্তুতি চলাইছোঁ। এই কচুতলিৰ পথৰ সন্মুখত যিটো শিৱ মন্দিৰ আছে, ইয়াতে আমি অলপ শ্ৰমদান কৰি এই মন্দিৰটো বহুদিন ধৰি মানে অলপ অৱহেলিত হৈ আছিল এই সমাজৰ পৰা, আৰু আমি তেওঁলোকক জাগ্ৰত কৰি তেওঁলোকক অলপ হিন্দু চেতনা জাগৰণ কৰাই কেনে আমি তেওঁলোকক অলপ মন্দিৰটো চাফ চিকুণ কৰি আমি পৰিপাটি কৰাই দিছোঁ। তেওঁলোকৰ মাজত এখন আমি কমিটি গঠন কৰাৰো আমি সিদ্ধান্ত কৰিছোঁ, যাতে মন্দিৰটো ভালদৰে পৰিচালিত হয় আৰু আমাৰ মানুহখিনি একত্ৰিত হৈ থাকে, আৰু বিভিন্ন বিপদ আপদত যাতে তেওঁলোকে হাতে হাত ধৰি কেনে সমাজত থিয় হৈ থাকিব পাৰে, নিজকে হিন্দু বুলি গৌৰৱান্বিত কৰিব পাৰে, তাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।